अपन के सारी अध्याय हमें पाठ पढ़ी सारी अध्याय पढ़ा विषय कोटा सारी अध्याय सारी पढ़ा हमें पाठ पढ़ी যদি আপোনালোকৰ ক্ষমতা এতিয়া আছে আপোনালোকে চাব পাৰিব মই আপোনালোকৰ কাৰণে সকলোৰ কাৰণে মই পঢ়ি শুনাম সেই সময়ত লপিডুটৰ ভাইজা ডবুৰা নামেৰে ভাৱবাদিনীয়ে ইছৰাইলৰ বিচাৰ কৰিছিল কেৱলীৰ ইব্ৰাহিম পৰ্বতীয় অঞ্চলত ৰামা আৰু বৈদেলৰ মাজত থকা ডবুৰাৰ খাজুৰ নামেৰে খাজুৰ গছৰ তলত বহে আৰু বিচাৰতে ইছৰাইলৰ সন্তানবিলাকে তেওঁৰ গুৰিলৈ উঠি যায় পাছে তেওঁ মানুহ পঠাই নপতালিৰ কেদছৰ পৰা অবিলিবোমৰ পুত্ৰ বাৰাকক মাতি আনি ক'লে বুলি সুধিলে তুমি নপতালি আৰু জবুলুন সন্তানৰ 10,000 লোক লগত লৈ তাবুৰৰ পৰ্বতলৈ চাপি যোৱা এইবুলি ইছৰাইলৰ ঈশ্বৰ জিহুৱাই জানো আজ্ঞা কৰা নাই মই জাবিনৰ সেনাপতি চিচৰা তেওঁৰ ৰ আৰু তেওঁৰ লোকসমূহ কিছু নদীৰ ওচৰত তোমাৰ গুৰিলৈ চপাম আৰু মই তোমাৰ হাতত তেওঁক সমৰ্পণ কৰিম তেতিয়া বাৰাকে তেওঁক ক'লে তুমি যদি মোৰ লগত যোৱা তেনেহ'লে মই যাম কিন্তু তুমি মোৰ লগত নগ'লে মই নাযাওঁ তেওঁ ক'লে মই অৱশ্যে তোমাৰ লগত যাম কিন্তু তোমাৰ এই যুদ্ধৰ যাত্ৰাত তোমাৰ বৰ নহ'ব কিয়নো জিহুৱাই চিচৰা এজনী তিৰোতাৰ কাষত বেচিব তাৰ পাছত ডাবুৰাই উঠি বাৰাকৰে সৈতে কেদেশলৈ গ'ল পাছে বাৰাকে জবুলুন আৰু নপতালিক কেদেশলৈ মাতি গোটাই অনাত 10,000 লোক তেওঁৰ পাছে পাছে উঠি গ'ল আৰু ডাবুৰাও তেওঁৰ লগত গ'ল মই একচুৱেলি মই গোটেই ষোল্লৈকে আছে কিন্তু মই গোটেইটো পাঠ নকৰিম আহক আমি ঈশ্বৰৰ ওচৰত বাট লৈ যাওঁ ধন্যবাদ প্ৰভু আপোনাৰ পবিত্ৰ বাক্যৰ কাৰণে প্ৰভু ধন্যবাদ দিছোঁ প্ৰভু আপুনি এই সুযোগৰ কাৰণে প্ৰভু আপুনি মোক এই সময় সুযোগ দিলে আপোনাৰ নাম গৌৰৱান্বিত কৰিবলৈ প্ৰভু প্ৰাৰ্থনা কৰোঁ আশীৰ্বাদ কৰিব আপোনাৰ পবিত্ৰ আত্মাৰে যাতে মই না যেন আপোনাৰ নাম গৌৰৱান্বিত কৰিব পাৰিম আৰু শুনোতা সকলোৱে যেন আশীৰ্বাদ প্ৰাপ্ত হ'ব এনে তেওঁলোকৰ হৃদয় আপুনি মুকলি কৰিব তেওঁলোকক পবিত্ৰ আত্মাৰে প্ৰভু আপুনি স্মৰণ কৰিব ত্ৰাণকৰ্তা যীশু নামত অৰ্পণ কৰিছোঁ আমেন বহুতো সময়ত আমি আমাৰ ধাৰণা থাকে যে আমি ঈশ্বৰক আমাৰ মতে চলাব পাৰিম ন কিন্তু যদি ঈশ্বৰে আমাৰ মতে চলে ই ঈশ্বৰ গড নাই জানো ই তেওঁ হৈছে সবৰেইন গড তেওঁ জানে ভাল কি বেয়া সকলোৰে চ' আমি তেওঁৰ ইচ্ছাত চলিবলৈ যেন আমি শিকিব পাৰোঁ সেইকাৰণেহে প্ৰাৰ্থনাত আমি কৰিব লাগিব আপোনালোকে মৌ মাখি এটি আচৰিত এটি মৌ মাখিৰ যি ৰাণী এইটো এক আচৰিত জীৱ হয় আৰু ইয়াৰ বিশেষত্বটো এই ই কেতিয়াও হতা নিৰাশ নহয় আৰু ই কেতিয়াও ভাগৰি নাযায় আৰু যদি আপুনি চায় তেনেহ'লে দেখিব তেওঁ হাজাৰ মৌ মাখি তেওঁ মাতৃস্বৰূপো হয় মৌ মাখি ৰাণী তেওঁ খন্তেক কিছু সময়ৰ কাৰণে তেওঁ যিটো স্বাধীনতাৰ পূৰণ লয় কিন্তু তাৰ পিছত বাকী সময়ছোৱা আপুনি দেখিব তেওঁ সেই মৌচাকৰ ভিতৰতে তেওঁ জীৱনটো সময়টো কটায় আমি তেওঁ আমি বিশেষকৈ মৌ মাখি ৰাণীৰ যিটো জীৱনটোত আমি দেখিব তেওঁ সমৰ্পিত হয় আৰু তেওঁ জীৱনত ধাৰাবাহিকতা থাকে তেওঁ কেতিয়াও ভাগৰি নাযায় আৰু আটাইতকৈ জীৱন তেওঁ কি হৈছে কেতিয়াও তেওঁ সন্তুষ্টি হৈ থাকে তেওঁ নাই মই তোমালোকে সদায় আছা মই তোমালোকে আজি থাকা এনেকৈ নহয় তেওঁ সদায় মৌ মাখিৰ সেই মৌ চাপতে তেওঁ বসবাস কৰে তেওঁৰ জীৱনৰ লক্ষ্যটো কেনেকৈ এই মৌ মাখি যিটো মৌ চাপটো বৃদ্ধি কৰিব পাৰে কেনেকৈ ইয়াক ফিলাপ কৰিব পাৰে সেইটোৱে বিশেষকৈ এই মৌ মাখিৰ ৰাণীৰ কৰ্তব্যটো হয় সঁচা কথা ক'বলৈ গ'লে এই মৌ ৰাণী যি মৌ মাখি ৰাণী তেওঁ
আলটিমেট এটি মাতৃ হয় আর আজি মই বিহে কই আমি যোৱা আমি কেদিনত আমি মাতৃ দিবস পালন কৰিছি যোৱা সপ্তাহ আজি আমি সেই ওপৰতে আমি চাওঁ যুৱতী স্ত্ৰীৰ বিষয়ে আমি কিছু সময় আলোচনা কৰিম যি আমি শাস্ত্ৰাংক পঢ়িলো এই শাস্ত্ৰাংকত আমি বিশেষ এটা কাৰেক্টাৰ বিশেষ এটি চৰিত্ৰ আমি দেখিবলৈ পাইছো আৰু সেইটোৰ নাম হৈছে দবুৰা আৰু ইংলিছত দেৱৰা বুলি কয় অসমীয়াত দবুৰা বুলি কয় আৰু এই দবুৰা আজি মই মৌমাখিৰ বেলেগ কথা কৈছো কাৰণ দবুৰাৰ যিটো মিনিং তাৰ নাম হৈছে মৌমাখি এক মৌমাখি আৰু যেনেকৈ তেওঁৰ নাম তেনেকৈ তেওঁৰ চৰিত্ৰ আৰু কাৰ্য আছিল এই দবুৰাৰ আৰু আপুনি চাব তেওঁ এজন নিজৰ চৰিত্ৰ আৰু সাক্ষ্যৰ কাৰণে ইজৰাইল জাতিৰ এক নেতৃত্বলৈ তেওঁ আগবাঢ়ি গৈছিল আৰু সেইটো সময়ত পুৰণি সময়ত ইজৰাইল জাতিৰ বিশেষকৈ মহিলাই এনে মৰ্যাদা পোৱাটো এক বিৰল কথা হ'ল আৰু তেওঁ যিটো অধিকাৰ তেওঁ পাইছিল দবুৰাৰ যিটো অধিকাৰ আছিল তেওঁ ইয়াত কৈছে যে সি ইজ জাজ আপুনি চাব এইটো বিচাৰকৰ্তা নহয় জানো যিটো বিচাৰকৰ্তা অৰ্থাৎ তেওঁ বিচাৰক হয় সি ইজ জাজ কিন্তু দবুৰাই নিজৰ যিটো অথৰিটি যিটো তেওঁৰ যিটো অধিকাৰ কৰ্তৃত্ব সেইটো কেতিয়াও পুৰুষৰ ওপৰত তেওঁ কি কৰিছিল ব্যৱহাৰ কৰা নাছিল এই মই মোৰ অধিকাৰ আছে তোমাৰ ওপৰত তেওঁ কি কৰিছিল তেওঁ সদায় বাইবেলে কৈছে তেওঁ নিজৰ অধিকাৰ পুৰুষৰ ওপৰত চলোৱা নাছিল তেওঁ ঈশ্বৰৰ অধিকাৰবিলাক সেই পুৰুষসকলক বা ইজৰাইল জাতিক তেওঁ দেখুৱাই দিছিল আমি চাব পাৰিম দবুৰা এজন বিচাৰকৰ্তাই নহয় দবুৰা এজন ভাৱবাদিনী আছিল অৰ্থাৎ তেওঁ ঈশ্বৰৰ বাক্য লোকসমূহক কৈছিল দবুৰা এজন বিচাৰক সেইটো আমি জানো তেওঁ বিচাৰ নিষ্পত্তি কৰে কেনেকৈ ঈশ্বৰৰ বিধি আৰু বিধানে দবুৰা এজন মাতৃও হয় দবুৰা এজন পত্নী আছিল আমি দেখিছোঁ তেওঁৰ হাজবেণ্ডৰ নাম কি লপিডুট বুলি কৈছে ইয়াত যিটো অৰ্থ হৈছে মশাল তেওঁ এজন আপুনি কিন্তু এই সকলো দায়িত্বৰ মাজতো আপুনি চাব লপি যিজন দবুৰাই নিজৰ যিটো মাতৃত্বৰ যিটো দায়িত্বত সেইটোত কোনো প্ৰভাৱ পেলাবলৈ দিয়া নাছিল সঁচাৰ অৰ্থত ক'বলৈ গ'লে তেওঁ এজন মৌমাখিৰ ৰাণীৰ দৰে আছিল আৰু আমি চাব যে সেই যিটো সময়ত দবুৰাই এই দায়িত্বটো পাইছিল ইজৰাইল জাতি অলৰেডি 20 বছৰ ধৰি যুদ্ধৰে গ্ৰস্ত হৈছিল শান্তি আনন্দ দেশৰ পৰা নাইকিয়া হৈ গৈছিল কিন্তু যেতিয়া দবুৰাৰ নেতৃত্বলৈ আহিলে বাইবেলে কৈছে যে তেওঁ যেতিয়া নেতৃত্বলৈ আহিলে ইজৰাইল জাতিৰ মাজত শান্তি স্থাপন হৈছিল এটি এক পুৰুষৰ অৰ্থাৎ 40 বছৰলৈকে ইজৰাইল জাতিৰ মাজত শান্তি আহিছিল ইয়াৰ একমাত্ৰ কাৰণ আছিল দবুৰা এজন গডলি ৱোমেন এক গডলি ৱোমেন মেক ডিফাৰেন্স এজন ঈশ্বৰ ভক্ত মাতৃয়ে মহিলাই সমাজলৈ পৰিৱৰ্তন আনিব পাৰে আৰু আমি বিশেষকৈ যি জাতিয়ে ঈশ্বৰৰ ওপৰত হেৰুৱাইছিল সেই সময়ত ইজৰাইল জাতি ঈশ্বৰৰ ওপৰত হেৰুৱাই পেলাইছিল বিশেষকৈ সেই জাতিয়ে যিয়ে নেকি নিজৰ পদবিলাক হেৰি অন্য সংস্কৃতিলৈ আকৰ্ষণীয় হৈ সেই সংস্কৃতিৰ পথত আগুৱাই যোৱা বিশেষকৈ সেই মাতৃয়ে এনে বা সেই গডলি ৱোমেনে কি কৰে তেনে পৰিৱৰ্তন আনিব পাৰে আজিও কৃষকসকল এনে মাতৃসকলে এনে গডলি মেন এণ্ড ৱোমেনকে ঈশ্বৰৰ ভয় বা ঈশ্বৰ ভক্ত লোকসকলে পৰিৱৰ্তন আনিব পাৰে
বহুতো সময়ত আমি বিচাৰো রিভাইভেল, আমাক রিভাইভেল লাগে, জাগরণ লাগে। আমি সেইকাৰণে বহুতো সময়ত আৰুলৈ আমি সৃষ্টি কৰো। প্ৰিয়সকল, রিভাইভেল কেন কাম, রিভাইভেল আহিব মণ্ডলীলৈ, ঘৰলৈ। When a godly woman will commit herself, যেতিয়া ঈশ্বৰৰ সেই ঈশ্বৰ ভক্ত মহিলাই নিজকে সম্পূৰ্ণ ঈশ্বৰৰ ওচৰত সমৰ্পণ কৰিব, ৰিভাইভেল আহিব। When যেতিয়া এটা ঘৰ সলনি হয়, মণ্ডলী সলনি হ'ব। যেতিয়া মণ্ডলী সলনি হয়, আমাৰ সমাজ সলনি হ'ব। আৰু সেইটো ডবুৰাৰ কাৰেক্টাৰ আছিল। ডবুৰাই কেনেধৰণে ইজৰাইল জাতিলৈ পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছিল। আজি আমি দেখিছো, বিশেষকৈ আমি চাওঁ ডেবৰা, আজি যি হস্তাংশ আমি পঢ়িম, ডেবৰা আৰু তাত বাৰাকৰ যিটো কাৰেক্টাৰ আমি দেখিবলৈ পাইছোঁ। যেতিয়া ডবুৰাই বাৰাকক মাতি ক'লে যে ঈশ্বৰৰ বাক্য তোমালৈ আহিছে, তুমি যোৱা আৰু সিসৰাক আক্ৰমণ কৰা, অৰ্থাৎ কানানাই পৰা আক্ৰমণ কৰা। তেতিয়া বাইবেলে কৈছে, কাৰণ বিশেষকৈ আপুনি চাব, যেতিয়া কোনো কমাণ্ডাৰে নিজৰ সৈনিকক কয় গো এনেতে, সৈনিকে যি কৰে পৰিণামলৈ আৰু চিন্তা নকৰে, তেওঁ কি কৰিব, এটেক কৰিবই লাগিব। এই সময়ত বাৰাকক ঈশ্বৰে আজ্ঞা দিছিল থ্ৰু ডবুৰাৰ যোগেদি যে তুমি সিসৰাক আক্ৰমণ কৰা, কিন্তু বাৰাকে আক্ৰমণ কৰা নাছিল। মূল কথা হৈছে, সেই সময়ত ইজৰাইল জাতিৰ মাত্ৰ 10,000 সৈনিক আছিল বুলি কৈছে বাইবেলত, আৰু যিটো সিসৰা বা কানানাই তেওঁলোকৰ লাখতকৈ অধিক, আৰু ভয়টো বাঞ্ছনীয় হয়। আৰু আটাইতকৈ যদি আপুনি ইতিহাসটো পঢ়ে এই সময়ত, তেতিয়াহ'লে চাব কানানাইবিলাকে বহুত অত্যাচাৰ কৰিছিল ইজৰাইল জাতিৰ ওপৰত। ইজৰাইল জাতিৰ সেই অত্যাধুনিক যি মাৰণাস্ত্ৰবিলাক আছিল, অন্যহাতেদি কানানাইবিলাক সকলো আধুনিক সা সৰঞ্জামেৰে নিজকে সজীৱ কৰি তুলিছিল। চ' বাৰাকে ভয় খাইছিল, আৰু যদিও এই ঈশ্বৰৰ বাক্য আহিছিল বাৰাকলৈ, তেওঁ যোৱা নাছিল আৰু তেওঁ ভয় খাইছিল। আপুনি চাব, যদি আগত কৈছে, তেতিয়া বাৰাকে তেওঁক ক'লে, তুমি যদি মোৰ লগত যোৱা তেনেহ'লে মই যাম, কিন্তু তুমি মোৰ লগত গ'লে মই নাযাওঁ। সেইটো বাৰাকৰ ৰেছপন্স আছিলে যে তুমি মোৰ লগত গ'লেহে মই যাম, নহ'লে মই অকলে নাযাওঁ। একচুৱেলি তেতিয়া হয়তো ডবুৰাই বহুত ধৰণেৰে ধিক্কা দিব পাৰিলেহেঁতেন বাৰাকক, তুমি কি পুৰুষে, তুমি যাবলৈ ইমান ভয় কৰিছা। একচুৱেলি সেই সময়ত বাৰাক ভয়ত, সন্দেহ আৰু বিশ্বাসেৰে তেওঁ জীৱনটো ঘূৰি ফুৰিছিল। আৰু যেতিয়া আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ পৰিস্থিতি আহিব, নিশ্চয় আপুনি তেনেকৈ আপুনিও হৈ যাব পাৰে। কিন্তু ডবুৰাই এজন সাধাৰণ, তেওঁ এজন মহিলা আছিল, আৰু কি কৈছিল নকৰে কৈছে, তেওঁ ক'লে মই অৱশ্যে তোমাৰ লগত যাম। তেওঁ বাৰাকক বহুত ধৰণে ঠিকা দিব পাৰে, ক'ব পাৰিলেহেঁতেন, বহুত ধৰণে ক'ব পাৰিলেহেঁতেন, কিন্তু বিশেষকৈ ডবুৰাই সেনেকৈ নকৰিল। তেওঁ নিজক শুধৰ বা ঠিক কৰিবলৈ নিবিচাৰে, নহয় তুমি ভুল কৰিছা সেইবুলি কোৱা নাই। তেওঁ ক'লে মই অৱশ্যে তোমাৰ লগত যাম। কি কৰিছে, তেওঁ দৃঢ়তা প্ৰদান কৰিছে, কাৰণ বাৰাকক তেওঁ দৃঢ়তা প্ৰদান কৰিছে যে আই উইল বি উইথ ইউ, মই তোমাৰ লগত যাম। আৰু সেইকাৰণে বাৰাক কি কৈছিল, যদিও তেওঁৰ জীৱনটো বিশ্বাসে সন্দেহে বিভিন্ন ধৰণৰ অসুৰক্ষিতেৰে তেওঁৰ জীৱনটো ভৰি পৰিছিল, যেতিয়া সেই কথাষাৰ তেওঁ
ডবরের পৰা শুনিলে তেওঁ আত্মবিশ্বাস তেওঁ ঘূৰাই পাইছে। প্ৰিয়গণ, বহুত সময়ত ঈশ্বৰে আমাক কৈছে যে আমাৰ বহুত ধৰণৰ হয়তো পৰিয়ালত এনেধৰণৰ পৰিস্থিতিবিলাক আছে, আমাৰ হয়তো আমাৰ পিতৃসকল বা আমাৰ ল'ৰাসকল এনেধৰণৰ সুৰক অসুৰক্ষিত এনেধৰণৰ পৰিস্থিতি হয়তো সন্মুখীন হৈ আছে। ঘবুৰাৰ দৰে তেওঁ ক'ব পাৰিব লাগিব যে মই তোমাৰ লগত আছো, ইউ নো নিড টু কেয়াৰ, তুমি একো চিন্তা কৰিব নালাগে, মই আছো, ঈশ্বৰ আছে। সেইকাৰণে বাইবেলে কৈছে আই উইল মেক এ সুইট কোম্পানি কিন্তু যিজনে অকলশৰীয়া সি কৰিলে সন্তান হব, কিন্তু তাক শুনিবলৈ দ্বিতীয় নাই, আৰু যি অকলশৰীয়া তাক যদিও কোনোৱে পৰাজয় কৰে তথাপি দুজনে তাক প্ৰতিৰোধ কৰিব পাৰে। আপুনি কৰি আপোনাক পাব তেতিয়া সেইটো এটা ডাঙৰ এটি আশীৰ্বাদ। কিন্তু যেতিয়া প্ৰভু যীশুখ্ৰীষ্ট ক্ৰুচিফিক্সন দিছিল আপোনালোকে জানে, বাকী সকলো ঈশ্বৰে ওলাই গৈছিল নহয় জানে, কোনবিলাকে থাকিছিল, ইট ইজ দ্য ৱমেন, মাতৃসকল প্ৰভু যীশুখ্ৰীষ্টৰ সেই ক্ৰুচিফিক্সনলৈ আমি এটা চাইনা না চাইনা গীৰ্জাঘৰ আমি দেখোঁ, কিন্তু তাত বেছিভাগ হোম ফেলোশ্বিপ চলে আৰু 90% হোম ফেলোশ্বিপটো কোনে লিড কৰি আছে, কৈছে ইট ইজ দ্য ৱমেন, এইটো মাতৃসকল যিয়ে নেকি 90% ফেলোশ্বিপক লিড কৰি আছে। কিয়নো দেৱৰাই অকল সেইটোৱে কৰা নাছিল, দেৱৰাই বাৰাকক কি কৰিছিল, ঈশ্বৰৰ বাক্যলৈ তেওঁক পুনৰ ঘূৰাই লৈ গৈছিল। আপুনি চাব য'ত ইয়াত কৈছে যে ছয়পদত কৈছে পাছে তেওঁ মানুহ পঠাই নপতালী কেদোশৰ পৰা অভিনৱমৰ পুত্ৰ বাৰাকক মাতি নি ক'লে তুমি নপতালী আৰু জবুলুনৰ সন্তানৰ 10,000 লোক লগত লৈ তাবুৰ পৰ্বতলৈ চাবি যোৱা, এই বুলি ইছৰাইলৰ ঈশ্বৰে জোকাই যাওঁ তাক আজ্ঞা কৰা নাই। আৰু যদি চাওঁ আমি চৌদ্দখনত তেতিয়া ডাবুৰাই বাৰক ক'লে উঠা, কিয়নো আজিয়ে জিহুৱা ঈশ্বৰক তোমাৰ হাতত দিলে, জিহুৱা জানো তোমাৰ আগত যুদ্ধলৈ ওলোৱা নাই। কিন্তু ঈশ্বৰৰ বাক্যলৈ একচুৱেলি বাৰাক হয়তো ঈশ্বৰৰ পথৰ পৰা ভ্ৰান্ত হৈ গৈছিল, কিন্তু ডাবুৰাই কি কৰিছে, তেওঁক ঈশ্বৰৰ পথলৈ তেওঁক চলাই আনিছিল। চোৱা ঈশ্বৰে তোমাক এইটো কৈছে, চোৱা ঈশ্বৰে তোমাক এইটো কৰিবলৈ কৈছে, এনেকুৱা পৰিস্থিতি। কোনো এজনে কৈছে যে ইফ হাজবেণ্ড ইজ দ্য হেড অফ দ্য চাৰ্চ, যদি পুৰুষ ঘৰৰ মূৰ হয় দেন ৱাইফ ইজ দ্য নেক অফ দ্য চাৰ্চ, দ্য নেক অফ দ্য হোম, জানে মানে ডিঙি ঘৰৰ ডিঙি হয় বুলি কৈছে কিবা মাতৃ, কাৰণ কেলে, কাৰণ ডিঙিয়ে যিফালে ইচ্ছা কৰে মূৰটো সেইফালে ঘূৰাব পাৰে, যদি ডিঙিয়ে এইফালে ঘূৰ বুলি ক'লে মূৰ এইফালে ঘূৰিব। প্ৰথম পিটাৰ 3:1-2 কৈছে সেইদৰে সেই ভাইজাবিলাক তোমালোকে লোক নিজ নিজ স্বামীৰ বক্ষীবোৰ হোৱা বিহে তেওঁবিলাকৰ কোনো কোনোৱে যদি ঈশ্বৰৰ বাক্য মান্য কৰে তথাপি নিজ নিজ ভাইজাৰ আচাৰ ব্যৱহাৰৰ দ্বাৰাই, অৰ্থাৎ তোমালোকৰ বৈযুক্ত খুচি আচাৰ ব্যৱহাৰ দেখিলে তাৰ দ্বাৰাই বিনা বাক্যৰে যেন তেওঁ
বুৱা বুলি কৈছে অৰ্থাৎ কেতিয়াবা হয়তো হাজবেণ্ড ঈশ্বৰৰ প্ৰথম পৰা ভ্ৰান্ত হৈ যাব পাৰে বা ভ্ৰান্ত হৈ যাব পাৰে কিন্তু পাইছে বাই ইয়ৰ বডি কেৰেক্টাৰ তোমাৰ ঐশ্বৰিক যিটো চৰিত্ৰৰ বাবে হয়তো তোমাৰ ঘৰ তোমাৰ হাজবেণ্ডে ৰক্ষা পাব এইটো আমি ঈশ্বৰ বাক্যই কৈছে এই যিটো বিশেষ গুণটো ঈশ্বৰে গোটেই ঈশ্বৰৰ মাতৃ বা মহিলা এইটো প্ৰদান কৰিছে বহুতো সময়ত আমি দেখিছোঁ দেট এবিলিটি যিটো সামৰ্থ্য সেইটো বিশেষকৈ মাতৃসকলে বৰভাৱে ব্যৱহাৰ কৰে ইয়েছ ইন দ্য বাইবেল ইট ইজ দেয়াৰ বাইবেলত কৈছে আমি চাম প্ৰতিপৰ যিটো ঘৈণীয়েক তেওঁ নিজৰ যিটো গিৰিয়েকক কি কৰিছিল ঈশ্বৰৰ লোকৰ বিৰুদ্ধে কাৰ্য কৰিবলৈ তেওঁক প্ৰশ্ৰয় দিছিল প্ৰতিপৰৰ ৱাইফে অকল প্ৰতিপৰৰ ৱাইফে নহয় আমি যদি চাওঁ জেজিবেল আহাবৰ যি ঘৈণীয়েক তেওঁ ঈশ্বৰৰ লোক এলাইজাৰ বিৰুদ্ধে যাবলৈ তেওঁক কি কৰিছিল এলাইজাক মাৰিবলৈ তেওঁ উচতনি দিছিল আহাব আমি জানো যে এলাইজাই ভয়তে এইকাৰণে পলাইছিল ইয়াছ ৱমেন হেজ দেট এবিলিটি যদি আপুনি মহিলাই যদি নিজৰ মানুহক যদি বিয়া পথলৈ লৈ যাব পাৰে তেওঁক ভয় পথলৈও লৈ যাব পাৰে বুলি বাইবেলে কৈছে বাই ইয়ৰ গুড কাৰেক্টাৰ বাই ইয়ৰ গড লি কাৰেক্টাৰ ঈশ্বৰে এনে সামৰ্থ্য আমাৰ মাতৃসকলক প্ৰদান কৰিছে যেনে চলোমন দ্য ৱাইজেষ্ট মেন অন দ্য আৰ্থ তেওঁ বহুত আপোনালোকে তেওঁৰ জ্ঞানৰ কথা ক'বলৈ আমি নাজানো কিন্তু শেষৰ তেওঁৰ অৱস্থাটো কি হৈছিল তেওঁ মূৰ্তি পূজালৈ তেওঁ আগবাঢ়ি গৈছিল কেলে ইয়াৰ মূল কাৰণ হৈছিল তেওঁৰ ভনীয়েকবিলাকৰ জেজিবেল তেনেকৈ হৈছিল জেজিবেলত আহাব ইজৰাইল যাবে মূৰ্তি পূজালৈ খেলি দিছিল মাতৃসকলে তেওঁৰ সন্তানসকলৰ কাৰণে সকলোকে তেওঁলোকে পৰিত্ৰাণ আনিব পাৰে আজি দ্য গ্ৰেটেষ্ট মাতৃসকল আমি সকলো সময়তে আমি প্ৰাৰ্থনা কৰোঁ যেন মোৰ পৰিয়ালৰ কাৰণে কোনোবা পঠাওক কিন্তু ঈশ্বৰে আপোনাৰ কাৰণে অলৰেডি মিছন কি দিছে আৰু সেইটো হৈছে প্ৰথম হৈছে আপোনাৰ পৰিয়াল আপোনাৰ পৰিয়াল হৈছে আপোনাৰ প্ৰথম মিছন কি যদি আপোনাৰ পৰিয়ালক যদি আপুনি জয় কৰিব পাৰে তাতোতকৈ আৰু ডাঙৰ কথা আৰু হয়তো এই পৃথিৱী নাই ঈশ্বৰে আমাক এনেকৈ আশীৰ্বাদ কৰিছে শেষত মই আৰু এটা কথা ক'ব বিচাৰিছোঁ আৰু সেইটো হৈছে প্ৰথমে আমি ইব্ৰী পাঠ কৰিম ইব্ৰী এঘাৰ অধ্যায় ৩২ পদত আছে আৰু অধিক কি ক'ম গিদিয়ন বাৰাক চিমছন জিতো দায়ু সমূহে ভাৱবাদীসকল এই সকলোৰে বৃত্তান্ত ক'বলৈ গ'লে সময় নোজোৰে ইয়াৰ কাৰণে পাইছে বাৰা আৰু বিশেষকৈ ইব্ৰী এঘাৰ অধ্যায় বিশ্বাসৰ হিৰোসকলৰ এইটো চেপ্টাৰ হ'ল আৰু সেই বিশ্বাসৰ চেপ্টাৰ বাৰাকৰ নামটো পাইছে আৰু ওৱান এণ্ড অনলি ক্ৰেডিট গ'ষ্টো কাৰ কৰি ল'ব পাৰে এইটো দাবুৰা বাৰাক এইটো সন্দেহ আহিছিলে আৰু দাবুৰাৰ সন্দেহ বাৰাকৰ সন্দেহ আহিছিলে কিন্তু ডাবুৰাই তেওঁৰ বিশ্বাস সবল কৰি তুলিছিল নহয় যোৱা ১,০০,০০০ হ'লে কি হ'ব ঈশ্বৰে তোমাক ওলাই দিছে তেওঁলোক অত্যাধুনিক সাৰ সঁজুলিয়ে কি হ'লে কি হ'ব গড ইজ স্পিকিং বাৰাকক কোনে সবল কৰি তুলিছিল এইটো ডাবুৰাই কৰি তুলিছিল কিন্তু যিটো বাৰাকৰ যিটো নীতি যিটো মৰ্যাদাটো দবৰাই হানি কৰিবলৈ নিদিলে বহুতো সময়ত ঈশ্বৰে আমাৰ মহিলাবিলাকক এনেকৈ স্থাপন কৰে আমি
বিশেষ ঘরের যে মর্যাদাটা অক্ষুণ্ণ রাখব আমি পারো। আর যদি ঈশ্বরে আপনার দেবরা করে প্রকাশ করে এম্পাওয়ার করেছে, এনে শক্তি প্রদান করেছে, নিশ্চয় আমি এনেক আমি আমার ঘর মর্যাদাবিলাক অক্ষুণ্ণ রাখবলে সক্ষম। ঈশ্বরে আমাক কেনে স্থাপিত করেছে, ঈশ্বরে কেতিয়াও আপনার আর মুখ হারিবলে নহয় আমাক জয়ী হবলৈহে স্থাপিত করেছে। ঈশ্বরে বিচারে যাতে আমি এই জীবন যুদ্ধ আমি যে জয়ী হব, কিন্তু আমি যে সদায় ঈশ্বরের এই যে সমর্পণ, যে কমিটমেন্ট, যে সারেন্ডার, সেটা আমি রাখি লাগে। তার সেই আর এইটু আমি দেবরার শিকিছি, দেবরার যে ধারাবাহিকতা সেইটু এদিনের কারণে আছে, জীবন জোড়া আছে। আমি হয়তো এই দিন করলে আমি ভাগ করে গেলে নহব, ইউ হ্যাভ টু কন্টিনিউয়াসলি ওয়ার্ক অন ইট। আমি সদায় সেই কার্যটো করিব লাগিব, দেন উই উইল বি লাইক ইট। বাইবেলে কৈছে, মিয়া কৈছে, কি ক্রিয়া নগরের মন্ডলীর পরিচালিত কৈবি নামেরে আমার ধ্বনি, পবিত্র লোকসকলের যোগ্য মতে তোমাকে প্রভু যেন গ্রহণ করিবা, আর যে কর্ম তেওঁৰ প্রয়োজন হয় সেই কর্ম তোমাকে যেন উপকার করিবা, এই কারণে মই তেওঁৰ ঠাই তোমাক নিবেদন করেছো, কিয়নো তেওঁ অনেক কর আর মোৰ নিজৰো উপকার কৰোতা। ফ্রম দি ওল্ড টেস্টামেন্ট, পুরনি নিয়মের পর নতুন নিয়মলৈকে আমি দেখিছো ঈশ্বরে মহিলাবিলাকক বিশেষ বিশেষ মর্যাদার বিশেষ বিশেষ কর্মত ঈশ্বরে আচরিতরূপে ব্যবহার করেছে। আর ঈশ্বরে আপনার আমাক হয়তো ব্যবহার করব বিচার, ইউনেস আমি ভাবি পড়ো মানে বহুত কিলক ব্যবহার করব, হয়তো ঈশ্বরে আপনার প্রথমে আমার ঘরকম ব্যবহার করব বিচার। এটা মন্ডলীর সঠিক মন্ডলীর যে আমি ভাগ যে মেজারমেন্ট হয়তো হয় আমি গির্জার কার্যবিলাকে প্রকাশ করব নয় বা সেইদরে আমি জুখিব নয়। বহুতো সময় আমি দেখো যে গির্জার প্রার্থনা হয়তো আমি বহুতো খালি লই প্রেসর হয়ে যাব পারে, কিন্তু ট্রু মেজারমেন্ট অফ দ্য চার্চ প্রকৃত মন্ডলীর লক্ষ্যটা আমি ঘর অফিস কার্যর ঠাই আমি দেখবলে পাব। সেই কারণে বাইবেলে কৈছে, গীত প্রভাৰ্পছত কৈছে যে গুণমতী স্ত্রী পোৱা কাৰ্য, কিয়নো পদুমৰা বাপৰতকৈও তেওঁ মূল্যৱান, অনেক জিয়ালী গুণমতী দেখুৱাইছে। দেখুৱা আর হওয়ার বহুত পার্থক্য আছে। দেয়ার মেনি বুলি কৈছে অনেক নিজকে কি করে, হয়তো আমি বহুতো দায়িত্ব হয়তো থাকিব পারে, কিন্তু আমার যেতিয়া আমি আসল ঘরলে যাও হাউ আমার পরিয়ালর আমি কেনেকৈ আমি ঘরখন আগবঢ়াই নিব পাৰিছো। অনেক দায়িত্ব থাকিব পারে আপনার, if you fail as a mother, as a wife, then what happened to me? Chinta kori kolo kya kong pare. And whether I'm a good word to boy or no, no. Yes, you know, Aji, Isore, Amar, Matki Hoko, Vibo Har, Koriya Se. আর যেতিয়া মহিলা মাতৃসকল মহিলাসকল ব্যবহার হয় মন ঘর পরিবর্তন হব, মন্ডলী পরিবর্তন হব আর মন্ডলী বৃদ্ধি পাব আর হব। ঈশ্বরে আমার প্রত্যেক মাতৃ আমার আশীর্বাদ করব, আর সকল যাতে পিতৃ হবলৈ যে আমি আমার মাতৃসকলের কারণে আমি প্রার্থনা করি, বিকজ তেওঁলোকৰ অনেক দায়িত্ব থাকে। বহুত সময়ত আমি হাউস ওয়াইফৰ দায়িত্ব নাথাকে আমি ভাবো, নহয়
बहुत टाइम थे घर सम्भाल ईश्वर सन्तने आक्रमण कर मातृसाय मन दी लास्ट सको मंडली दायित्व आज ईश्वरे प्रत्येक मात्र এই বাইকরে আশীর্বাদ করো থ্যাংক ইউ গড ব্লেস ইউ আহ আমি আমি আমার যেটো আজিৰ